কৃষকসকলক তেওঁলোকে যেন আগবাঢ়ি যাব পাৰে, তেওঁলোকৰ ভৱিষ্যতৰ কাৰণে আমি কৃষি কৰি কি কি উৎপন্ন কৰিব পাৰোঁ, কি কি উৎপন্ন কৰি আমি আগৰণুৱা হ'ব পাৰোঁ, নিজৰ পৰিয়ালখনক কেনেকৈ বচাব পাৰোঁ, কি বিষয়ে আমি তেওঁলোকক অৱগত কৰোৱা আৰু চকুৰে দেখাব বিচাৰিছোঁ যে কি কি উৎপন্ন কৰিলে আমাৰ কৃষকসকলে লাভ কৰিব পাৰে। তাৰ লগতে আমি হল বনাইছোঁ, তাতে আমি ট্ৰেইনিং দিম, নানা ধৰণৰ ট্ৰেইনিং দিয়া হ'ব, মাছৰুমৰ পৰা আদি কৰি বহুতখিনি আমাৰ ট্ৰেইনিং হয়। গতিকে সেই ট্ৰেইনিঙত যেন সকলোৱে ভাগ লৈ তেওঁ আগৰণুৱা হ'ব পাৰিব। যিমানকেইখন ষ্টল এতিয়া আহিছে তেওঁলোকে আগতে আমাৰ এতিয়া ট্ৰেইনিং লোৱা হৈছে। এইবাৰ প্ৰথম এইবাৰ চাব বিচাৰিছে যে কৃষিজীৱী ৰাইজে যে আমি কেনেকৈ জীয়াই থাকিব পাৰোঁ, কেনেকৈ বস্তু বাহিনী তৈয়াৰ কৰিব পাৰোঁ আৰু কিহৰে কি বস্তু বাহিনী তৈয়াৰ কৰিবলৈ আগবাঢ়ি নকৰিব পাৰোঁ, সেইটো আমি চেষ্টা চলোৱাৰ কাৰণে আজি মেলা পতা হৈছে। ৰাইজে কোৱাৰ কাৰণে কৰিছোঁ, হয়তো কালিৰ পৰা আমি চেলো কৰিব যি লাগে আপোনালোকক, বিভিন্ন কিছুমান ভোট জলকীয়াৰ পৰা আৰম্ভ কৰি মাছৰুমৰ পৰা আৰম্ভ কৰি নানানটা ষ্ট্ৰবেৰী আদি কৰি তৰমুজৰ আদি কৰি যিমান আমাৰ খেতি হয় সেইবিলাক এতিয়া লেউট হৈছে আৰু দেখাইছে মূলাৰ পৰা আৰম্ভ কৰি দেখিব, চকুৰে দেখিব ক'ব লগা নাই, চাই চিতি লৈ নিজে চকুৰে চাই চিতি লৈ কেনেকৈ পতা হৈছে তেওঁলোকক সোধক আৰু কি কি সাৰ প্ৰয়োগ কৰিলে ফল নিদিয়া গছৰ ফল দিয়ে সেইবিলাকো আমাৰ ইতিমধ্যে ইয়াতে প্ৰডাক্ট আছে আৰু সেইবিলাক আপোনাৰ পাব আৰু লৈ যাওক গছৰ গুৰিত দিয়ক আৰু যিবিলাক ফুল ফলা নাই সেই গছবিলাক ফুল ফুলিব আৰম্ভ হ'ব। আৰু এইকাৰণে হ'ব যে নিজৰ খেতি অৰ্গেনিক হিচাপে কৰা হৈছে, আমাৰ অৰ্গেনিক এটা ভাৰ্মি কম্পষ্ট বহুতখিনি বনোৱা হৈছে ৰাইজে, গাঁৱে গাঁৱে গুলি গুলি চেলবেল গ্ৰুপবিলাকক দিয়া হৈছে, তেওঁলোকে ভাৰ্মি কম্পষ্ট বনাই পেলাই গাঁৱে ভূঞে যদি আমি ভাৰ্মি কম্পষ্টেৰে যদি উৎপন্ন কৰা খেতি যদি খাব লগা হয় নিৰোগী হয় আমি Bye-bye.